ফালুতে মোৰ টাইম গুচি গ'ল আৰু তাৰপিছত মই যেতিয়া আজি ডাইৰেক্ট এয়াৰপৰ্ট পৰা গৈ আছোঁ গোৱা ফাৰ্ষ্টতে গুৱাহাটীৰ পৰা কলকাতা যাম কলকাতাৰ পৰা গোৱা মানে ডাইৰেক্ট ফ্লাইট নাই কানেক্টিং ফ্লাইট আছে চ' এতিয়া বাজি আছে মোটামুটি 5:37 চ' আমি কিহৰ কাৰণে গৈ আছোঁ সেইখিনি লাহে লাহে ক'ম কিন্তু আগতে যাওঁ তাৰপিছত আজি কি দেখিলোঁ কি মানে দেখাব পাৰোঁ আজি গোটেইখিনি চেষ্টা কৰিম তাৰপিছত ভিডিঅ'ৰ লগত জড়িত হৈ থাকক আৰু বহুত যাব আমাৰ নৰ্থ ইষ্টৰ পৰা 50জন যাব 11জন আমাৰ মানে 11 তাৰিখে আমাৰ গৈছে অলৰেডি আজি 18 তাৰিখে আমি আধা যাম আৰু 25 তাৰিখে আমি আধা যাম আজি মই ফাৰ্ষ্ট আহিলোঁ আৰু কিছুমান মানে আহি আছে টিকেট লৈ ল'লোঁ এইফালে ইণ্ডিগ'ৰ এটা ভাবছে বোধহয় দুখন টিকেট লৈ মানুহটো এজনে দুখন কিয় লৈছে বুলি ভাবছে বোধহয় লগৰ কোনোবা যাব নেকি বুলি ভাবছে নেকি কিন্তু তেনেকুৱা নহয় মানে এখন টিকেট হৈছে গুৱাহাটীৰ পৰা কলকাতা আৰু এখন হৈছে কলকাতাৰ পৰা গোৱা সেইকাৰণে দুখন মানে কানেক্টিং ফ্লাইটটো ডাইৰেক্ট ফ্লাইট হ'লে মানে এখনে হয় আৰু না সেইকাৰণে মানে লগত কোনো নাযায় দেচোন মানে যাব ফ্ৰেণ্ডবিলাক যাব মানে বেলেগ সেইটো নহয় আৰু মানে মই বেছিকৈ সোনকালে আহিলোঁ নেকি গোটেই এয়াৰপৰ্টখনে গোটেই খালী বেছিকৈ সোনকালে আহিলোঁ নেকি তাৰপিছত আপোনালোকৰ ইয়াৰ পৰাই মানে আপোনালোকক গুড মৰ্ণিং বুলি কৈছোঁ আৰু কি খবৰ আপোনালোকৰ মই বন্ধুসকল উঠি ল'লোঁ এতিয়া লাহেকৈ উৰিম আৰু তাৰপিছত আপোনাৰ নহ'লে কিবা ধোঁৱা এটা ওলাই আছে দেই মই ভাবিলোঁ প্লেন বোলে জ্বলি গ'ল নেকি মানে ভয় লাগি আছে এইখন মোৰ চিট ইফালে খালী আছে ইফালে খালী পেচেঞ্জাৰ আহিব পাৰে ঠিক নাই তাৰপিছত মই মিডিল চিট লৈ লৈছোঁ যেতিয়া পেচেঞ্জাৰ নাহে ইয়াতে মই চিফ্ট হৈ দিম ধুনীয়াকৈ এইটো হৈছে আইডিয়া নিঞ্জা টেকনিক পইচা বচোৱাৰ নহ'লে এই চিটটো মানে উইণ্ড' চিট ল'লে পইচা দিব লাগে না সেইকাৰণে চ' মানুহবিলাক আহি আছে এইফালে চোৱা আমাৰ এইবিলাক গোটেইখিনি বহি লৈছে আৰু এতিয়া প্ৰায় আমাৰ ফ্লাইট আছে আমাৰ 6:50 বাজিব আৰু এই তলত কিবা এটা আৱাজ আহি আছে মানে আমাৰ বেগবিলাক লোডিং কৰি আছে চ' চাওঁ তাৰপিছত ইফালে এখন এয়াৰপ্লেন আছে চাব যদি মই দেখাই আছোঁ দেখিলে নহয় ফ্লাইটখন কেনেকৈ পাৰ্কিং হৈ আছে তাতে তাৰপিছত এতিয়া আমি লাহেকৈ উৰাৰ পিছত যদি কিবা যদি ভাল বস্তু দেখাব পাৰোঁ দেখাম আৰু ইয়াতে ইমান মানে হাল্লা মানে জোৰকৈ কথা ক'ব নোৱাৰি কথা কোৱাৰ লগে লগে মানে গোটেই মানে মোক হাঁহিব এতিয়া সেইকাৰণে লাহেকৈ কৈ আছোঁ আৰু লাহেকৈ উৰিব আৰু এতিয়া লাহে মানে গৈ আছে তাৰপিছত অলপ লাহে গৈ মানে অলপ স্পীডত উৰিব আৰু এতিয়া আচলতে মোৰ নিজা টেকনিকটো হৈছে এই চিটটো মই বুক কৰিছিলোঁ কম খৰচত তাৰপিছত এই উইণ্ড' চিট ল'লে মানে অলপ বেছিকৈ লয় সেইকাৰণে এনেও লাষ্টত বহিলে বেছিভাগে মানুহবিলাকে লাষ্ট চিট নলয় সেইকাৰণে এইটো লৈ লৈছোঁ মিডিল চিট বুক কৰি এতিয়া উইণ্ড' চিট লৈ ল'লোঁ ফকতীয়াত এইটো হৈছে নিঞ্জা টেকনিক আপোনালোকে শিকি লওক এতিয়া উৰিব আৰু প্লেন টাৰ্ণিং লৈ আছে এতিয়া পূৰা ইয়াৰ পৰা পূৰা স্পীড যাব চাই থাকক টাৰ্ণিং লোৱা হ'ল এতিয়া পূৰা স্পীড যাব ইয়াৰ পৰা ষ্টাৰ্ট দিছে পূৰা মজা লাগিছে দেই এইখনে হৈছে আমাৰ অসম
अपनी अगली स्थिति को उड़ान के लिए अपने पथ से जरूर प्री बुक करें। गाइस কলকাতা আহি পালো এটা ডাঙৰ ডাঙৰ পুখুৰী আপোনাৰ কলকাতা চহৰখন লেণ্ডিং হ'ব আৰু এতিয়া এটা এইখন নামিছে হৈছে এয়াৰপৰ্ট কলকাতা এয়াৰপৰ্ট লেণ্ডিং হল মাই গড লেণ্ডিং হল ইয়েস লেণ্ডিং হৈ গৈছে এতিয়া মাই গড আহি পালো চাহ খাই আছো ধুনীয়া চাহ 10 টকা লৈছে ধুনীয়া আৰু না উঠিফালে আছে তিনিজনী আৰু আকৌ আহি আছে গুৱাহাটীৰ পৰা কেইজনমান ল'ৰা আৰু কেইজনমান ছোৱালী আহি আছে তাৰপিছত আমি একেলগে কলকাতাৰ পৰা যাম তাৰপিছত চাহ আৰু কেক খাই আছো ভুজিয়া আছে গোটেই চিপছৰ দোকান এতিয়া আমাৰতো ফ্লাইট মোটামুটি আছে বহুত দেৰি আৰু 3 ঘণ্টামান আছে এতিয়া অলপ ৰেষ্ট কৰি আছো আৰু কলকাতাত মোৰ আজি সেকেন্ড টাইম হয় কলকাতা এয়াৰপৰ্টত আচৰিত মানিব লাগিব বহুত ডাঙৰ প্ৰকাণ্ড ডাঙৰ হয় বহুত ডাঙৰ এয়াৰপৰ্ট চাওকচোন ক'ব লাগিব প্ৰকাণ্ড ডাঙৰ বহুত ডাঙৰ আৰু গুৱাহাটীৰ পৰা কেইজনমান আহি আছে ৰখি আছো এটা কথা কলকাতা এয়াৰপৰ্ট প্ৰকাণ্ড ডাঙৰ দেখাম বুলি ভাবিছিলো কলকাতাৰ পৰা গোৱা কিন্তু মানে অলপ লাফৰা হৈ গ'ল টাইমৰ শৰ্ট পৰি গ'ল সিকিউৰিটিত মানে কি কম আৰু কলকাতাত এনেকুৱা সিকিউৰিটি লাইন পালোতে মোৰ টাইম গুচি গ'ল তাৰপিছত মই যেতিয়া ফ্লাইটত কেমেৰা অন কৰো না চাৰ্জে খতম তাৰপিছত যিয়ে নহওক এইফালে পাৰ্টনাৰ আছে এইফালে মানে এনেকা দেখালেও মানে ফালতু আৰু না এইবিলাকতো আঙুলিহে ফালতু আৰু না এইবিলাক এতিয়া পুৰা ধামাকা ভিডিঅ' আহি থাকিব বেয়া নাপাব কলকাতাৰ পৰা দেখাব নোৱাৰিলো আৰে গুৱাহাটী আছো না দেখামতো লাহে তো যিয়ে নহওক ধামাকা ভিডিঅ' আহিব আমি তিনিজনৰে চাই থাকক